Hello friends, আজি date হল 28 April 2024. আমার দৰা ready. আৰু এতিয়া আমি অলপ সময় পাছতে গৈ আছো মন্দিৰ. আমাৰ লগতে সবে আছে, গাড়ী আছে, বেছি সময় নাই আৰু. আমি আছো গুপ্তেশ্বৰ মন্দিৰত আৰু আজি মোৰ খুৰাৰ বিয়া মানে খুৰা শ্বশুৰৰ বিয়া এইফালে কইনা আহি গৈছে. আৰু এই মন্দিৰৰ নিয়ম হ'ল প্ৰথমতে ৰেজিষ্ট্ৰি মেৰেজ হয় তাৰ পাছতহে বিয়াৰ বাকী নিয়মবোৰ হয় যি যি আছে বামুণে বিয়া কৰায় এইফালে হিন্দুৰ দান এইফালে মালা পিন্ধোৱা বাকী এইবোৰ হয় এইটো মন্দিৰত বিয়া হৈয়ে থাকে আৰু আজিৰ দিনটো বহুতে ভাল সেইকাৰণে কিমান কেইটা একেলগে বিয়া হৈ আছে অসমীয়াৰ পৰা বেংগলীৰ পৰা নেপালীৰ পৰা বড়োৰ পৰা বহুকেইটা বিয়া হৈ আছে আৰু এইটো মন্দিৰৰ নিয়ম হ'ল যদি মন্দিৰৰ বামুণে বিয়া কৰায় তেনেহ'লে মালা পিন্ধাব সেন্দুৰ পিন্ধাব হৈ যাব আৰু যদি আপুনি নিজে বামুণ লৈ আহে তেনেহ'লে যাৰ যাৰ যি যি নিয়ম আছে গোটেইখিনি নিয়ম মানে ধুনীয়াকৈ কৰিব পাৰি কিন্তু লাষ্ট টাইমিং হ'ল তিনিটালৈকে তিনিটাৰ পাছত আৰু বিয়া ইয়াতে নহয় তিনিটাৰ আগতে গোটেইখিনি ধুনীয়াকৈ কৰিব পাৰি এইফালে দৰা কইনাৰ মালা পিন্ধোৱা হৈ আছে আৰু ইয়াৰ মাজত আৰু এটা কথা ক'ব বিচাৰিছোঁ যে জন্ম মৃত্যু আৰু বিবাহ কাৰ কেতিয়া হয় কোনেও গম নাপায় খুৰাৰ বিয়া কেতিয়াৰ পৰাই মানে হওঁ নহয় হৈ আছিল বাট ফাইনেলি আজি বিয়া হৈ গ'ল হিপ হিপ হুৰে আকৌ লগ পাম নেক্সট ভিডিঅ'ত